নারী শক্তির বন্দনা চলি থাকার সময়তে রাজ্যত মহিষাসুরের তাণ্ডব। বিজয়া দশমীর আনন্দ উৎসাহের মাজত লম্পটর শিকার কণমানি শিশু। দবকাত 51 বছরীয় লম্পটর কামনার বলি হল 9 বছরীয় শিশু। পরিতোষ ঘোষ দাস নামৰ এটা লম্পটে চুবুরিয়া কণমানি এটির উপর চলালে নারকীয় নির্যাতন। দুর্গাপূজার বাবে শিশুটির মাকে দবকা বজাৰত দোকান দিছিল। দেওবারে সন্ধিয়া চুবুরিয়া পরিতোষ ঘোষর লগত শিশুটি ঘরলৈ পঠিয়াই দিছিল মাকে, কিন্তু মানুহৰ উপৰত থকা মানুহৰ বিশ্বাস টস নস করে লম্পটুয়ে ঘরলৈ নিয়ে শিশুটির লগত করিলে জঘন্য অপকর্ম। দোকান বন্ধ করে মাতৃ ঘরলৈ অহার পিছতে শিশুটিয়ে কান্দি কান্দি সকলো কথা বিবরি কলে মাকক। লগে লগে চাঞ্চল্যর সৃষ্টি হল গাঁওখনত। ঘটনাক লৈ হতভম্ব গাঁৱৰ ৰাইজে উত্তেজিত হৈ অভিযুক্ত পৰিতোষক ঘৰৰ পৰা ধৰি আনি উত্তম মধ্যম সোধাই দবকা আৰক্ষীক চমজাই দিয়ে। পৰিয়ালৰ অভিযোগৰ ভিত্তিত দবকা আৰক্ষীয়ে গোচৰ পঞ্জীয়ন কৰি অভিযুক্ত পৰিতোষ ঘোষক আটক কৰি তদন্ত অব্যাহত ৰাখিছে। ইফালে বাক্সাতো 55 বছৰীয় লম্পটৰ কামনাৰ বলি হল 7 বছৰীয়া কণমানি কন্যা সন্তান। ঘৰত কোনো নথকাৰ সুযোগত পথাৰত নিউহৎ কাৰ্য কৰে কুমুদ দাস নামৰ এটা নৰাধমে। কণমানিটিৰ সৈতে কাঠমিস্ত্ৰী কুমুদে ঘৃণনীয় কাণ্ড সংঘটিত কৰি থকাৰ সময়তে হঠাৎ আইতাকে প্ৰত্যক্ষ কৰাত পোহৰলৈ আহে সমগ্ৰ ঘটনা। পিছত ভুক্তভোগী পৰিয়ালৰ এজাহাৰৰ ভিত্তিত বাক্সা আৰক্ষীয়ে মুছলপুৰৰ সমীপৱৰ্তী কুৱেৰি চুকৰ পৰা অভিযান চলাই গ্ৰেপ্তাৰ কৰে লম্পট কুমুদ দাসক। লম্পটটোৰ কঠোৰ শাস্তিৰ দাবী তুলি ৰাইজে বিচাৰিছে ঘটনাৰ ন্যায়। শাস্তিটো বিচাৰোঁ আমি, যান চিৰ জীৱন জেলতে থাকে অলবান হৈ যাম। আমি এটা দোষী শাস্তিটো বিচাৰোঁ। দবকাৰ পৰা আব্দুল হাকিম আৰু মুছলপুৰৰ পৰা মনোহৰ ৰাজপক্ষী, News18 অসম নৰ্থ ইষ্ট। নারী শক্তির বন্দনা চলি থাকার সময়তে রাজ্যত মহিষাসুরের তাণ্ডব। বিজয়া দশমীর আনন্দ উৎসাহের মাজত লম্পটর শিকার কণমানি শিশু। দবকাত 51 বছরীয় লম্পটর কামনার বলি হল 9 বছরীয় শিশু। পরিতোষ ঘোষ দাস নামৰ এটা লম্পটে চুবুরিয়া কণমানি এটির উপর চলালে নারকীয় নির্যাতন। দুর্গাপূজার বাবে শিশুটির মাকে দবকা বজাৰত দোকান দিছিল। দেওবারে সন্ধিয়া চুবুরিয়া পরিতোষ ঘোষর লগত শিশুটি ঘরলৈ পঠিয়াই দিছিল মাকে, কিন্তু মানুহৰ ওপৰত থকা মানুহৰ বিশ্বাস টস নস কৰি লম্পটুয়ে ঘৰলৈ নিয়ে শিশুটিৰ লগত কৰিলে জঘন্য অপকৰ্ম। দোকান বন্ধ কৰি মাতৃ ঘৰলৈ অহাৰ পিছতে শিশুটিয়ে কান্দি কান্দি সকলো কথা বিৱৰি কলে মাকক। লগে লগে চাঞ্চল্যৰ সৃষ্টি হল গাঁওখনত। ঘটনাক লৈ হতভম্ব গাঁৱৰ ৰাইজে উত্তেজিত হৈ অভিযুক্ত পৰিতোষক ঘৰৰ পৰা ধৰি আনি উত্তম মধ্যম সোধাই দবকা আৰক্ষীক চমজাই দিয়ে। পৰিয়ালৰ অভিযোগৰ ভিত্তিত দবকা আৰক্ষীয়ে গোচৰ পঞ্জীয়ন কৰি অভিযুক্ত পৰিতোষ ঘোষক আটক কৰি তদন্ত অব্যাহত ৰাখিছে। ইফালে বাক্সাতো 55 বছৰীয় লম্পটৰ কামনাৰ বলি হল 7 বছৰীয়া কণমানি কন্যা সন্তান। ঘৰত কোনো নথকাৰ সুযোগত পথাৰত নিউহৎ কাৰ্য কৰে কুমুদ দাস নামৰ এটা নৰাধমে। কণমানিটিৰ সৈতে কাঠমিস্ত্ৰী কুমুদে ঘৃণনীয় কাণ্ড সংঘটিত কৰি থকাৰ সময়তে হঠাৎ আইতাকে প্ৰত্যক্ষ কৰাত পোহৰলৈ আহে সমগ্ৰ ঘটনা। পিছত ভুক্তভোগী পৰিয়ালৰ এজাহাৰৰ ভিত্তিত বাক্সা আৰক্ষীয়ে মুছলপুৰৰ সমীপৱৰ্তী কুৱেৰি চুকৰ পৰা অভিযান চলাই গ্ৰেপ্তাৰ কৰে লম্পট কুমুদ দাসক। লম্পটটোৰ কঠোৰ শাস্তিৰ দাবী তুলি ৰাইজে বিচাৰিছে ঘটনাৰ ন্যায়। শাস্তিটো বিচাৰোঁ আমি, যান চিৰ জীৱন জেলতে থাকে অলবান হৈ যাম। আমি এটা দোষী শাস্তিটো বিচাৰোঁ। দবকাৰ পৰা আব্দুল হাকিম আৰু মুছলপুৰৰ পৰা মনোহৰ ৰাজপক্ষী, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।